ৱাহিদা আছিল ক'লে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আপোনালোকে চাগে আজি ধৰিব পাৰিছে মই কিহৰ ভিডিঅ'লৈ আহিছোঁ, মই থাম্বনেইলটো দেখিয়ে ধৰিব পাৰিছে চাগে। মই আজি ইনষ্টেণ্ট কেনেকৈ অতি সহজতে গোলাপ জামুন বনাব পাৰি তাৰ ভিডিঅ' এটালৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। বহুতেই ভাল পাব কাৰণ বহুতে আচলতে মোক কৈ আছিলে যে বা ৰেডিমেড যিটো গোলাপ জামুনৰ পাউডাৰ পায় সেই পাউডাৰটোদি কেনেকৈনো গোলাপ জামুন বনায় মোক দেখাবচোন। গতিকে তেওঁলোকৰ কাৰণে মই আজি এই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে আপোনালোকে চাব, যোনে যোনে মোৰ পৰা বিচাৰি আছিলে তেওঁলোকৰ কাৰণে সুবিধা হ'ব। গতিকে এইটো বনাবলৈ একেবাৰে সহজ। মই এইখিনি গাখীৰ লৈছোঁ, গাখীৰ গোটেইখিনি নালাগিবও পাৰে কিন্তু মই এটা বাতিত লৈ লৈছোঁ। এইখিনি একেবাৰে মানে কেঁচা গাখীৰটো নহয়, যিখিনি উতলাই পেলাই মই ঠাণ্ডা কৰি লৈছোঁ সেইটো গাখীৰ। আৰু এইটো গোলাপ জামুনৰ পেকেট হয়, 170 গ্ৰামৰ হয় এইটো। আৰু ইয়াতকৈ ডাঙৰ পাব, সৰু পাব, কিন্তু আপোনালোকে আৰু এইটোৰ দাম বহুতে জানিব বিচাৰিব পাৰে, 99 হয়। আৰু আপোনালোকে বজাৰত গৈ যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে, অকল এটা ব্ৰেণ্ডৰে নহয়, বহুত ব্ৰেণ্ডৰ থাকে যিহেতু। গতিকে মই এইটো খুলি লওঁ, খুলি পেলাই ইয়াত গোটেইখিনি বাকি লওঁ। এইখিনি গোটেইখিনি মই এতিয়া ইয়াত বাকি লওঁ কাৰণ এইখিনিয়ে গোটেইখিনিয়ে বহুত বেছি নাথাকে যিহেতু, সেইকাৰণে গোটেইখিনি উলিয়াই ল'লোঁ। আৰু ইয়াত এনেকুৱা গোটা গোটা হৈ যায় যিহেতু পেকেটৰ ভিতৰত থাকে নহয় জানো, সেইকাৰণে অলপ গোটা গোটাখিনি এনেদৰে হাতেৰে ভাঙি ল'ব লাগিব। আৰু ইয়াত মই এতিয়া গাখীৰ অলপ দি দিছোঁ, গোটেইখিনি গাখীৰ একেলগে দিব নালাগে, একেলগে যদি দি দিওঁ তেনেহ'লে পনীয়া হৈ যাব আৰু তেতিয়া আৰু উপায় নোহোৱা হ'ব কোনো। সেইকাৰণে অলপ অলপকৈ গাখীৰ দিম। গাখীৰ দি আপোনালোকে যেনেকৈ ৰুটি খচে তেনেকৈ সমূলি নখচিব, কাৰণ এইটো অলৰেডি চব ঠিক কৰি থোৱা আছে, অকল লাডুটো বনাব লাগে। সেইকাৰণে একদম লাহে লাহে আৰামত খচিব, কোনো ধৰণৰ আটা খচা নিচিনাকৈ দবাই দবাই খচিব নালাগে। এনেকৈ মই গাখীৰ অকণ দি পেলাই অকল লাডুটো গোটাবলৈহে চেষ্টা কৰিছোঁ। দেখিছে নহয় আপোনালোকে কিমান লাহে লাহে অকল গোটাবলৈহে চেষ্টা কৰিছোঁ। আৰু মই ইয়াত ৰুটি যেনেকৈ খচে তেনেকৈ খচা নাই, এনেকৈ গোটেইকণে গাখীৰ লাগিব যিহেতু, নহ'লে আকৌ বেছি টান হৈ থাকিলেও দিগদাৰ হ'ব। আৰু বহুতে ক'ব যে অকল গাখীৰে দিব পাৰি নেকি, পানী দিব নোৱাৰি নেকি, পানীও দিব পাৰি, আপোনালোকে পানী দিও বনাব পাৰে। আৰু এইটো দেখিছেনে মই একলগ কৰিলোঁ লাডুটো আৰু হৈ যাব। এনেকুৱা কৰিয়ে মই এতিয়া কি কৰিম, এখন ঢাকন ল'ম, ঢাকন দি পেলাই বা কাপোৰ এখন দি বা প্লেট এখন দি আপোনালোকে এনেদৰে ঢাকি পেলাই 10 মিনিটমান এনেদৰে ঢাকি ৰাখি দিব। লগালগ নবনাব, 10-15 মিনিটমানৰ পাছত বনালে আচলতে ভাল হয়। গতিকে এইখিনি ৰেডি হয় মানে আমি এতিয়া চেনি পানীটো বনাই লওঁগৈ। এতিয়া মই পানীটো বনাবলৈ আপোনালোকক চেনিটোৰ জোখটো দিছোঁ। চেনি মই এই কাপটো দেখিছেনে, এইটো অকণ দীঘল কাপে হয়, এই কাপটোৰে মই এতিয়া একাপ চেনি দিছোঁ। আৰু এই যে কাপটো একাপ চেনি দিছোঁ, মই একাপেই পানী দিম, ইয়াতকৈ বেছিও নিদিওঁ কমেও নিদিওঁ, কাৰণ চেনিৰ যিমানটো হয় পানীটো সদায় সিমানটোৱে দিব লাগে। আৰু দেখিছেনে এই যে একাপ চেনি দিলোঁ, এতিয়া মই এই কাপটোৰে একাপ এনেদৰে পানী দিছোঁ, গতিকে এইখিনি পানী হৈ যাব। এতিয়া মই চেনি পানীখিনি গেছত উঠাই দিলোঁ আৰু ফ্লেভাৰৰ কাৰণে অকণমান মই ইলাচি থেতেলিয়াই লৈছোঁ। ইলাচি গুটি আপোনালোকে কিনিবলৈও পায় আৰু যদি এইটো মই ঘৰতে বনাই লৈছোঁ, অকণমান গৰমাই পেলাই খুন্দনা এটাত খুন্দি দিছোঁ আৰু নহ'লে মিক্সিটো মাৰি ল'ব পাৰে, এনেদৰে গুড়ি হৈ যাব। আৰু মই এইখিনি ইয়াতে দি দিছোঁ, যদি আপোনালোকে ইলাচি অকণ দিয়ে গোন্ধটো খুব ধুনীয়া হয় আৰু আপোনালোকে কিনিবলৈ ধুনীয়া ফ্লেভাৰো পায়, সেইবোৰ কিনি ল'ব পাৰে। কিন্তু অতি সহজতে যিহেতু মই দেখাইছোঁ সেইকাৰণে ইলাচি গুড়ি দিয়ে দেখাইছোঁ। গতিকে এইখিনিতো এতিয়া কোনো ধৰণৰ লাড়ু বনাবলৈ যেনেকৈ বা জেলি বনাবলৈ যেনেকৈ আমি তাৰৰ নিচিনা বনাওঁ ঠিক তেনেদৰে বনাব নালাগে। এইখিনি একদম চেনি পানীখিনি ভালকৈ গোল খাই পেলাই অকণমান আঠা আঠা নিচিনা হ'লেই হ'ব। গতিকে মই আপোনালোকক দেখাম বাৰু, গতিকে চেনিখিনি ধুনীয়াকৈ গলি লওক। এইখিনি চেনি পানীখিনি মোৰ গলিবলৈ আৰম্ভ হৈছে আৰু 2 মিনিটমানৰ পাছতে এইখিনি হৈ যাব। আৰু এয়া দেখিছেনে চেনি পানীখিনি মোৰ গলি গ'লগৈ। আৰু গেছটো এতিয়া কমাই দিওঁ আৰু এতিয়া আপোনালোকক দেখাওঁ। এয়া দেখিছেনে একদম আঠা আঠা, মানে ইটো আঙুলিৰ লগত সিটো আঙুলি এনেকৈ লাগি গৈছে অলপ, গতিকে এইটো জোখতে লাগে মোক, দেখিছেনে এইটো জোখতে লাগে, আঠা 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 লাগিছে যে, এইটো জোখতে মই এতিয়া হৈ যাব। আৰু এইখিনি এতিয়া গেছটো বন্ধ কৰি দিওঁ আৰু এতিয়া লাডুখিনি বনাই লওঁ। আৰু এইখিনি এতিয়া ঢাকি এনেদৰে ঢাকি থৈ দিওঁ।
লাড়ুখিনি যেহেতু 10 মিনিট হৈ গ'ল, এতিয়া মই কি কৰিম জানেনে, হাততে অকণমান ঘিউ লম, লৈ পেলাই এইখিনি এবাৰ ওপৰে ওপৰে আকৌ এনেদৰে ৰেডি কৰি ল'ম। এবাৰ আকৌ ধুনীয়াকৈ মিলাই ল'ম। বেছিকৈ নহয় আৰু অলপকৈ, যিহেতু যেতিয়া লাড়ুটো বনাবলৈ আমাৰ সুবিধা হয়। এতিয়া আৰু অকণ ঘিউ ল'ম, লৈ পেলাই হাততে এনেকৈ মোহাৰি ল'ম। আৰু এতিয়া মই এটা এটাকৈ, আপোনালোকে যিমানটো ডাঙৰকৈ আচলতে বিচাৰে, কোনোবাই সৰুকৈও খায় কোনোবাই ডাঙৰকৈও খায়, সিমানটো জোখত এনেদৰে এটা এটা লাড়ু বনাই ল'ব। আৰু যিহেতু এনেকৈ যদি ফাট মেলি থাকে তেতিয়া লাড়ুটো ভাঙি যাব, গতিকে আপোনালোকে চাব যাতে সেই আগটো নাথাকে, সিমানটোলৈকে ধুনীয়াকৈ বনাব লাগিব। আৰু এইটো মোৰ এটা হৈ গ'ল, এফালে এখন প্লেটত এনেদৰে থৈ থৈ গৈছোঁ। গতিকে এনেদৰে মই গোটেইকেইটা লাড়ু ধুনীয়াকৈ বনাই লওঁ। এইকেইটা মই গোটেই লাড়ুকেইটা বনাই ল'লোঁ। মোৰ এইকেইটা 16টা লাড়ু হৈছে। আপোনালোকে যদি, মই অকণমান ডাঙৰ ডাঙৰকৈ বনাইছোঁ, আপোনালোকে যদি সৰুকৈ বনাম বুলি ভাবে তেনেহ'লে কেইবাটাও লাড়ু হৈ যাব, কিন্তু মই অকণমান ডাঙৰ ডাঙৰকৈ বনাইছোঁ। এতিয়া তেল অলপ গৰম কৰি পেলাই এইখিনি তেলত ভাজি ল'ব লাগিব। এইখিনি মই তেলখিনি দি ল'লোঁ। এতিয়া তেলখিনি ধুনীয়াকৈ গৰম হৈ গ'ল। এতিয়া মই এটা এটা লাড়ু ইয়াতে দি যাম আৰু এনেদৰে লগালগ লৰাই লৰাই যাম। আৰু দেখিব যেতিয়া আমি লাড়ুটো বনাইছিলোঁ ভাজোঁতে অকণমান ডাঙৰ হৈয়ে যায়গৈ, আৰু বহুত বেছি একদম ধোঁৱা ওলাই থকা তেলত কেতিয়াও দিব নালাগে। পটককৈ চামুচখন দিও দিব নালাগে, যদি আমি পটককৈ চামুচখন ইয়াত লগাই দিওঁ তেনেহ'লে ফাটি যোৱাৰ চান্স থাকে। অকণমান ফাটিলে একো নহয়, বেছিকৈ যদি ফাটি যায় তেনেহ'লে হোটেলৰ দৰে নহ'ব, বেয়া লাগিব দেখিবলৈ, সেইকাৰণে পৰাপক্ষত ফাটিবলৈ দিব নালাগে। ইয়াত মই যিমানকেইটা পাৰি সিমানকেইটা ধুনীয়াকৈ দি ল'ম। আৰু এইকেইটা দেখিছেনে, আপোনালোকে যদি ইয়াতকৈ ৰঙা কৰিবলৈ ভাবে কৰিব পাৰে, কিন্তু মই এইটো জোখতে ৰাখিছোঁ, ইয়াতকৈ ৰঙা নকৰোঁ। আৰু দেখিছেনে লাড়ুটো বনোৱাতকৈ কিমান ফুলি গ'লগৈ, গতিকে আমাৰ এইটো জোখেই হ'ব। আৰু মই এতিয়া কি কৰিম জানেনে, ইয়াৰ পৰা ডাইৰেক্ট উঠাই পেলাই তেলৰ পৰা উঠাই এফালে পানীটো মই অকণমান গৰম হ'ব দিলোঁ, পানীটো গৰম হ'ব দিলোঁ যে ইয়াত মই এতিয়া ডাইৰেক্ট দি দিম। এনেদৰে এতিয়া মই গোটেইখিনি যিকেইটা মই ভাজি আছোঁ ভজাকেইটা ইয়াত দি দিম। আৰু এইখিনি মই 2-3 মিনিটমান এনেদৰে উতলিব দিম। 2-3 মিনিটৰ ওপৰত নিদিব, 2 মিনিট বা আপোনালোকে ধৰিব পাৰিব নহয় 2 মিনিট বা 3 মিনিট সময় এনেদৰে দি দিব, দি পেলাই উতলটো ধুনীয়াকৈ আহিবলৈ দিব। এনেকৈ এবাৰ লৰাই দিলে হ'ল। লৰাই দি পেলাই এতিয়া মই এফালে এইকেইটাও ভাজি লওঁ। এতিয়া এফালৰ গেছটোত মই যিকেইটা মোৰ বাকী আছিলে সেইকেইটাও গোটেইকেইটা দি দিছোঁ। আৰু যদি গেছটো বেছি হোৱা যেন লাগে তেনেহ'লে এবাৰ বন্ধ কৰি দিব, কাৰণ ওপৰটো যদি ৰঙা হৈ যায় ভিতৰটো যদি ধুনীয়া নহয় তেনেহ'লে বেয়া হয়। গেছটো এবাৰ বন্ধ কৰি দিলে তেলটো আকৌ সমান জোখত আহি যাব। গতিকে এতিয়া এনেদৰে আকৌ আগতে যেনেকৈ দিছিলোঁ ঠিক তেনেদৰে দি দিম। এইখিনি মই এতিয়া 2-3 মিনিট হৈ গ'ল, 3 মিনিটে হৈ গ'ল। এতিয়া মই গেছটো বন্ধ কৰি দিওঁ আৰু এইখিনি মই এতিয়া ঢাকি ৰাখোঁ। এইকেইটা মোৰ গোলাপ জামুনকেইটা ৰেডি হৈ গ'ল। আৰু মই ডাঙৰ ডাঙৰকৈ বনাইছোঁ কেলে, কাৰণ সৰু সৰুকৈ বনালে বহুত বেছি ধুনীয়া হয় আৰু ডাঙৰকৈ বনালেও ভাল হয়, কিন্তু মই অলপ ডাঙৰ ডাঙৰকৈ বনাইছোঁ কাৰণ চবেই ডাঙৰ ডাঙৰকৈ খাই ভাল পায়, যে এটা খালেই হৈ যায়। গতিকে মই আপোনালোকক এটা এখন প্লেটত কাটি দেখাওঁ, তেতিয়া গম পাব ভিতৰলৈকে বস্তুটো কেনেকুৱা হৈছে। গতিকে মই এটা লাড্ডু এনেদৰে লৈ লওঁ, এইটোকে লৈছোঁ। এতিয়া এইটো মই এখন চুৰি খোহা, দেখিছেনে চুৰিখন লগাবলৈহে পাইছোঁ ধুনীয়াকৈ, আৰু ভিতৰলৈকে দেখিছেনে মই আপোনালোকক চুৰিখন সোমোৱাই দিছোঁ আৰু ইমান ধুনীয়া কোমল হৈছে। গতিকে এনেদৰে আপোনালোকে ঘৰতে বনাই খুব ধুনীয়াকৈ খাব পাৰে। গতিকে আজি মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্রাইব কৰিব। নতুন আকৌ এটা ভিডিঅ'লৈ আহিম আপোনালোকৰ মাজলৈ। ধন্যবাদ।